উপস্থিত আছো আবাহন থিয়েটাৰৰ আখৰা গৃহত। আৰু ইতিমধ্যে আখৰা চলি আছে আৰু উল্লেখ কৰিব লাগিব যে যি প্ৰস্তুতি পৰাখৰৰ যি প্ৰযোজনাত তিনিখনকৈ নাটক এইবাৰ সাজু কৰি তোলা হৈছে। জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাখৰৰ লগতে থাকিব কেইবাগৰাকীও অভিনেতা অভিনেত্ৰী যিসকলে অসমৰ বিভিন্ন প্ৰান্তত গৈ মঞ্চ কপাবৰ কাৰণে এতিয়া আখৰাত ব্যস্ত হৈ পৰিছে। উল্লেখ কৰিব লাগিব যে 2023-24 বৰ্ষৰ কাৰণে নাট্যকাৰ অভিজিত ভট্টাচাৰ্যৰ তিনিখনকৈ নাটক সতী বেউলা, মোৰ তেজ মোৰ মৰম আৰু অৰ্ধাংগিনী তিনিখনকৈ নাটক ইতিমধ্যে সাজু কৰি তোলাইছে। আৰু যিসকল কলা কৌশলী তেওঁলোকে এইধৰণে আখৰা চলিছে আখৰা গৃহত। আন বছৰৰ দৰে এই বছৰ যেন মঞ্চ কপাবলৈ সাজু হৈ পৰিছে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাখৰ বাইদেউ। আমি প্ৰস্তুতি পৰাখৰ বাইদেউৰ কথা কথা চেষ্টা কৰিম, লগতে যিসকল অভিনেতা অভিনেত্ৰী তেওঁলোকৰ লগত কথা চেষ্টা কৰিম বাইদেউ। যিহেতু সাজু হৈছে ইতিমধ্যে মঞ্চ কপাবৰ কাৰণে, কি কি নাটক থাকিব আৰু কি ধৰণে সাজু কৰি তুলিছে এইবাৰ দৰ্শকসকলৰ ওচৰত যাবৰ কাৰণে? আবাহনত তিনিখন নাটক আছে, অৰ্ধাংগিনী, মোৰ তেজ মোৰ মৰম, আজি যিখনতে ৰিহাৰ্চেল চলি আছে, আৰু সতী বেউলা। তিনিখনেই ভিন্ন ৰসৰ নাটক। অৰ্ধাংগিনী এখন সংলাপ প্ৰধান সামাজিক নাটক, মোৰ তেজ মোৰ মৰম দ্বিতীয় নিশাৰ এখন কমাৰ্চিয়েল, সকলো ৰস থকা এখন নাটক য'ত ভাতৃ ভগ্নীৰ সম্পৰ্কৰ বিষয়ে আছে, পিতৃস্নেহৰ কথা আছে, মাতৃস্নেহৰ কথা আছে। আৰু সতী বেউলা আমাৰ যিটো পৌৰাণিক কাহিনী, সেই কাহিনীটোকে নতুনকৈ নাট্যৰূপ দিয়া হৈছে। গতিকে তিনিটা ৰসৰ নাটক আবাহনৰ মঞ্চত এইবাৰ দেখিবলৈ পাব 2023 নাট্যবৰ্ষত। আৰু যিহেতু 44 বছৰ গৰকিলে আবাহন থিয়েটাৰে, গতিকে ইমানদিনীয়া এটা দীঘলীয়া সুনাম থকা পৰিক্ৰমা যাতে আৰু বেছি এখাপ আগুৱাই লৈ যাব পৰা যায় তাৰ কাৰণে সদায় প্ৰচেষ্টা থাকে আমাৰ। গতিকে তিনিখন নাটকতে সমান গুৰুত্ব দি যাতে তিনিটা নিশাত তিনিটা ভিন্ন ৰসৰ সোৱাদ দৰ্শকে পায়, সেইটোৱে আমাৰ প্ৰচেষ্টা। আমি আগষ্টৰ 25 মানৰ পৰা আমি ওলাম বুলি ভাবিছোঁ। পাঠশালাতে যিহেতু আমাৰ আৰম্ভণি হয় নাটকৰ পৰিৱেশন, তাৰ পাছত আমি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাম। আৰু অসমবাসী ৰাইজৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ, সদায় আপোনালোকে সেইখিনি সঁহাৰি জনাই আহিছে আৰু সেই সঁহাৰিখিনিৰ কাৰণে আচলতে আমি সদায় চেষ্টা কৰোঁ যে অলপ পৃথক যাতে সোৱাদ দিব পাৰোঁ। আৰু ক'ৰবাত সেই যিটো এটা সামাজিক দায়বদ্ধতা থাকে নাটকখনৰ যোগেদি, সেইটো যাতে আমি পালন কৰিব পাৰোঁ। বিগত বছৰকেইটাতো সুন্দৰ সুন্দৰ সংলাপ প্ৰধান নাটক আমি আপোনালোকক উপহাৰ দি আহিছোঁ। যোৱা বছৰ অগ্নিকন্যা কৰিলোঁ, খুব মানুহৰ সঁহাৰি পালোঁ। এইবছৰ ঠিক তেনেধৰণে অৰ্ধাংগিনী এখন সংলাপ প্ৰধান নাটক আছে। গতিকে আপোনালোকে আহক, তিনিখন নাটক আবাহনৰ চাওক। যিহেতু নাটক সাজু কৰি তোলা হৈছে, গীত থাকিব, গায়ক কোন থাকিব বা কি কেনেকৈ আছে? গান কেইবাটাও আছে, প্ৰতিখন নাটকতে আছে। কিন্তু এটা কথা ক'ব লাগিব যে গানবোৰ আচলতে আবাহনৰ নাটকসমূহত গান দিয়াৰ কাৰণে গান দিয়া নাযায়, আৰু গানবোৰ হৈছে নাটকৰ এটা অংশ, আৰু গানবোৰৰ যোগেদি সদায় নাটকৰ কাহিনীটো অলপ আগবাঢ়ে। তেনেধৰণে এতিয়া অৰ্ধাংগিনী নাটকখনত যিটো আমাৰ কাষ্টিং মেইন গান, থিম গান, সেইটো আমি অলৰেডি ৰিলিজ কৰিলোঁ। গানটোৰ যোগেদি গোটেই নাটকখনত এটা আভাস দৰ্শকে পাইছেই। তেনেধৰণে মোৰ তেজ মোৰ মৰমখনত জুবিনে গাইছে, যিটো আমাৰ টাইটেল ট্ৰেক। তাৰপিছত নীলাকাশ আৰু পাপৰি এটা খুব সুন্দৰ গান গাইছে, ৰোমেণ্টিক গান এটা, যিটো ইতিমধ্যে ইনষ্টাগ্ৰামত সাংঘাতিক ধৰণে ভাইৰেল হৈছে, খুব মানে ৰিল চিলছ বনি আছে। সাজু হৈছে বাৰু মঞ্চ হ'বৰ কাৰণে? আজি আমাৰ প্ৰথম গ্ৰাউণ্ডত, প্ৰথম আজি আমি গ্ৰাউণ্ডত আমাৰ নাটক হেৰি কৰা হৈছে। খুব ধুনীয়া নাটক, এতিয়ালৈ আমি কেৰেক্টাৰকেইটা আজি ফাৰ্ষ্ট গম পাইছোঁ, কিন্তু খুব ছফ্ট ৰোমেণ্টিক কেৰেক্টাৰ এটা কৰি ভাল লাগিব। আৰু আশা কৰিছোঁ যোৱা বছৰ দৰে এইবছৰো আমাক ৰাইজে খুব ধুনীয়াকৈ আঁকোৱালি লয়, তাৰে কামনা কৰিছোঁ। আৰু আমাৰ যিমানবোৰ ষ্টাফ আছে, ক্ৰু আছে, আটাইকেইজন খুব অভিজ্ঞ হয়, কাম কৰি ভাল লাগিব। এবাৰ আমাৰ গ্ৰুপৰ মাজত সঞ্জীৱ দা আহিছে, তাৰপিছত আমাৰ হেৰি আৰু দুজনী আহিছে, ভাল, আটাইকেইজন অভিজ্ঞ হয় আৰু কাম কৰি ভাল লাগিব। আমাৰ আজি প্ৰথম হ'ল মোৰ তেজ মোৰ মৰম, আমাৰ তিনিখন নাটক, এখন অৰ্ধাংগিনী, মোৰ তেজ মোৰ মৰম আৰু সতী বেউলা। আৰু যিমান দূৰ সম্ভৱ আমাৰ আটাইকেইখন নাটকে খুব ধুনীয়াকৈ আমি ৰাইজৰ মাজত ওলাই যাব পাৰিম, তাৰে কামনা কৰিছোঁ। আৰু যোৱা বছৰৰ দৰে এইবছৰ আমাক যাতে মানুহে খুব ধুনীয়াকৈ আঁকোৱালি লয়, তাৰে কামনা কৰিছোঁ। আচলতে কৌতুক অভিনেতা হিচাপে কি ক'ব যে প্ৰতি বছৰে ৰাইজক হঁহুৱাই আহিছে, এইবাৰো হঁহুৱাবৰ কাৰণে তাকেতো চেষ্টাটো কৰোঁৱেই সদায় ৰাইজক মনোৰঞ্জন দিবৰ বাবে। আৰু এইবাৰো তিনিখনকৈ নাটক ইতিমধ্যে বাহঁতে ক'লেই, জেফিদাই কৈছেই, গতিকে তিনিখন খুব সুন্দৰ নাটক, গতিকে এইবাৰো ৰাইজৰ মৰম বিচাৰিম। আহক, কন্দুৱা মানুহে কন্দুৱাবলৈ চেষ্টা কৰক, আমি হঁহুৱা মানুহে হঁহাবলৈ চেষ্টা কৰোঁ, চাওঁ কি হয়। শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কি খবৰ দা, সাজু হৈছে ইতিমধ্যে মঞ্চৰ কাৰণে আখৰা চলিছে, আৰম্ভ হৈছে আখৰা? অঁ, তাকেহে। কি দেখিছে মানে আখৰা আৰম্ভ কৰিছে, কি দেখিছে মানে? নহয়, আজি আমি প্ৰথম নাটক মেলিলোঁতো, সেইখন মোৰ তেজ মোৰ মৰম নাটকখন পঢ়িলোঁ, অভিজিত দাই আজি ৰিডিংটো দি দিলে, গতিকে নাটকখন খুবেই ভাল লাগিছে। মানে
দৰ্শকে যথেষ্ট আকলি ল'ব বুলি একদম দৃঢ় বিশ্বাস হৈ গ'ল। আজিও আমি বিশ্বাস হৈ আহি গ'ল যেতিয়া নাটকখন গোটেইখিনি পঢ়িলোঁ। চৰিত্ৰবোৰো ভাল হৈছে, কাৰণ অভিনেতা অভিনেত্ৰীখিনিও আছে, আমাৰ যথেষ্ট ভাল ভাল অভিনেতা আছে, সঞ্জীৱ দা আছে, বক্সী আছে, অৰুণ বৰা আছে, তাৰ মাজত ময়ো অকণমান অলপমান নিগেটিভ টাচ থকা এটা কেৰেক্টাৰ কৰিছোঁ, ভালেই পাব দৰ্শকে। অভিষেকে বন্ধু কৈছোঁ, তিনিখনকৈ নাটক ইতিমধ্যে সাজু কৰি তুলিছে নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্য। আমি তেওঁৰ পৰা জানিব বিচাৰিম আচলতে এইবাৰ নাটসমূহত কি দিব বিচাৰিছে ৰাইজক। তিনিখনকৈ নাটক আপুনি সাজু কৰি তুলিছে, এইবাৰ দৰ্শকে কি পাব? তিনিখন নাটকত তিনিটা ভিন্ন ৰস পাব, আৰু অনাগিনী নাটকখন এখন সামাজিক খুব প্ৰাসংগিক কিছুমান বিষয়বস্তুক লৈ কৰা এখন নাটক, আৰু সতি বেউলা এখন পুৰাণৰ এটা কাহিনী, কিন্তু সেই কাহিনীটোক এটা নতুন ব্যাখ্যাৰে কৰা হৈছে, য'ত বিভিন্ন প্ৰশ্ন মানুহ আৰু ঈশ্বৰক লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰা হৈছে। আৰু মোৰ তেজ মোৰ মৰম যিখন নাটকৰ আখৰা বৰ্তমান আজি আমি আৰম্ভ কৰিছোঁ, সেইখন দ্বিতীয় নিশা নাটক হিচাপে আমি প্ৰজেক্ট কৰিছোঁ। গতিকে সেই নাটকৰ নাচ গানেৰে ভৰপূৰ এটা খুব উপভোগ্য এটা মনোৰঞ্জনমূলক এটা বস্তু থাকিব, এটা বহুত আইটেম থাকিব, আৰু লগতে খুব ভাল অভিনয় কিছুমান দেখিবলৈ পাব, আৰু খুব আৱেগিক মুহূৰ্ত কিছুমান দেখিবলৈ পাব। গতিকে তিনিখন নাটকে তিনিটা ভিন্ন ৰুচিবোধৰ নাটক, আৰু বিশেষকৈ আমাৰ অভিনেতা অভিনেত্ৰীসকল সাধাৰণতে কি হয়, থিয়েটাৰত যিসকল অভিনেতা অভিনেত্ৰী থাকে তেওঁলোকে প্ৰতি নিশা নাটকতে প্ৰায় একেধৰণৰ অভিনয় কৰা দেখা যায়। খলনায়কজনে সদায় খলনায়কে হয়, কমেডিয়ানজনে সদায় কমেডিয়ানেই হয়, কিন্তু এইবাৰ আবাহনত এইটো এটা ব্যতিক্ৰম হ'ব। যিজনে হয়তো আমি প্ৰথম নিশা নাটকত নায়ক হিচাপে দেখা পাইছোঁ, দ্বিতীয় নিশা নাটকত তেওঁ হয়তো ভিলেন হিচাপে দেখা পাম, তৃতীয় নিশা নাটকত তেওঁ এটা এই হৈ থাকিব, তৃতীয় নিশা নাটকত হয়তো তেওঁ এজন বৃদ্ধ চৰিত্ৰত অভিনয় কৰিছে। ঠিক তেনেকৈ তিনিখন নাটকতে আমি অভিনয়ৰ পৰা বিষয়বস্তু ফালৰ পৰা সকলো ফালৰ পৰাই তিনিটা বেলেগ বেলেগ নতুনত্ব আমি অসমত আচলতে দাদা সাজু হৈছে ইতিমধ্যে। হয় হয়, আমি এই জাষ্ট এখন নাটকৰ ফাৰ্ষ্ট ৰেটিং শেষ কৰিলোঁ, মোৰ তেজ মোৰ মৰমৰ। আৰু নাটকখন শেষ কৰি এটা কথা উপলব্ধি হৈছে যে নাটকখন খুব ৰাইজে এইবাৰ ভাল পাব। মানে নাটকখন ভাল পাবৰ কাৰণে যি যি এলিমেণ্টছ লাগে এই নাটকখনত গোটেইখিনি আছে, গানৰ পৰা একশ্যনৰ পৰা গোটেইখিনিতো আছেই, আৰু চব গোটেই টীমটো এক্টিং কৰাৰ চান্স আছে। চব এক্টৰ এক্ট্ৰেছ যিমান আছে চবৰে নাটকখনত কাম আছে কৰিবলগীয়া, আৰু তেনেকুৱা হ'লেহে আচলতে নাটকৰ লগত সেই অভিনেতাৰ প্ৰেম এটা হৈ যায়। প্ৰেম হ'লে নাটকখন ভাল হয়, এইটো বৰ ভাল কথা। লগতে ডাঙৰ কথাটো হৈছে কি, এটা ধুনীয়া ষ্টৰী আছে য'ত ইম'চন একদম একদম ফুল পেক হৈ আছে, খুব ভাল লাগিছে। আৰু বাকী দুখন নাটক আছে আমাৰ, অৰ্ধাংগিনী আৰু বেউলা, সেই দুখন নাট এতিয়ালৈকে মেলা নাই, সেই দুখনো খুব ভাল হ'ব। আৰু তিনিখন নাটক বেলেগ বেলেগ ধৰণৰ, খুব ভাল লাগিছে আজি। আৰু গোটেই টীমটোৰ লগত কাম কৰি চব চিনাকি মানুহ, তথাপিও আবাহনত আহিছোঁ, প্ৰস্তুতি পোৱাৰ লগত আকৌ বহু বছৰ পিছত লগ হৈছোঁ, এতিয়া নিজেই বৰ উৎসাহী হৈ আছোঁ কাম কৰিবৰ কাৰণে।
ডাইলগ শুনিব বিচাৰিম যিহেতু আখৰা চলি আছে আখৰা চলি থকাৰ সময়তে এটি ডাইলগ দৰ্শকসকলৰ কাৰণে যি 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 মনত আছে মনততো নাই মই অকণমান চাই চাই ক'ব লাগিব কাৰণ আমি আৰম্ভ কৰিছোঁহে আজি নাটকখনৰ আৰু সংলাপবোৰ আচলতে নাটকখন যেতিয়া অলপ ৰিহাৰ্চেলটো মানে সম্পূৰ্ণ হৈ উঠেগৈ তেতিয়াহে একেবাৰে সম্পূৰ্ণ কণ্ঠস্থ হয়গৈ ভাৱ ভক্তিবোৰ আহেগৈ তথাপিতো বিচাৰিছে যেতিয়া আজি তই আমাক মাৰি পেলাবই লাগিব কাৰণ আমি বেয়া মানুহ কেও কিছু নোহোৱা অসহায় দুৰ্বল ডাল দৰিদ্ৰ মানুহ হয় আমি এইবোৰ মানুহে কেতিয়াও কোনো কোনো মানুহৰ আশা পূৰণ কৰিব নাপায় কি চাইছো ভালেই লাগে চবেই মিলিজুলি নাটক কৰোঁ আৰু মানে নজানাখিনি শিকাই দিয়ে ডাঙৰে এইবাৰতো প্ৰস্তুতিবাক লগ পাইছোঁ এটা সপোন আছিল একেলগতে থকা আৰু আবাহনৰ মঞ্চত অভিনয় কৰিবলৈ এটা হেঁপাহ আছিল এইবাৰ পূৰণ হৈছে ভাল লাগিব আৰু ইয়াতে কষ্ট হ'ব অলপ তিনিখন নাটকৰ কথা কৈছে ইতিমধ্যে আজি প্ৰথম আমাৰ নাটক মেলিছে কাহিনীটো মানে আমি ৰিহাৰ্চেল কৰিলোঁ আজি ভাল লাগিছে ভাল হ'ব নাটক আশীৰ্বাদ কৰিব আপোনালোকে অভিষেক জ্ঞাপন কৰিছোঁ তোমাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা সাজু হৈছা নাটকৰ বহুত ভাল লাগিছে মোৰ ভ্ৰাম্যমানতে প্ৰথম আবাহনত মানে ইমান এখন ডাঙৰ মঞ্চ পাইছোঁ সেয়া সঁচাকৈ মোৰ বাবে সৌভাগ্যৰ কথা আজি প্ৰথম মেলিছে নাটক ভাল লাগিছে কৰি সেয়া সকলোৱে আশীৰ্বাদ কৰিব মৰম দিব সেয়া আশা থাকিলে ইচ্ছা জ্ঞাপন কৰিছোঁ আৰু কৈছোঁৱেই যে আবাহন থিয়েটাৰ তিনিখনকৈ নাটক লৈ ৰাইজৰ মাজলৈকে যাব ইতিমধ্যে আখৰা আৰম্ভ হৈছে আখৰা গৃহত আৰু প্ৰতিখন থিয়েটাৰে এতিয়া সাজু হৈছে আখৰা চলিছে প্ৰতিখন থিয়েটাৰ আৰু সমান্তৰালকৈ আবাহন থিয়েটাৰেও মঞ্চ কপাবৰ কাৰণে সাজু হৈ তুলিছে লগতে আমাৰ লগত জনপ্ৰিয় অভিনেতা যতীন বৰা ডাঙৰীয়া আছে আমি তেওঁৰ লগত কথাবলৈ চেষ্টা কৰিম তেওঁৰ মনোভাৱ জানিবলৈ চেষ্টা কৰিম যিহেতু এই আখৰা গৃহত আহি উপস্থিত হৈছে যতীন বৰা আমি তেওঁৰ মনোভাৱ জানো আহোঁ কি ক'ব ভ্ৰাম্যমান থিয়েটাৰ জগতৰ জৰিয়তে আচলতে বহু কলা কৌশলী জড়িত হৈ পৰি আছে আজিৰ তাৰিখত উদ্যোগ বুলি ক'ব লাগিব প্ৰথমে আজি মই আবাহন থিয়েটাৰৰ আখৰা গৃহত উপস্থিত হৈছোঁ আজিৰ পৰা শুভাৰম্ভী মানে আখৰা আজিৰ পৰা আৰম্ভ সেই চাগতে সমূহ শিল্পী কলা কৌশলীক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ যিহেতু আজিৰ পৰা বছৰটোৰ কাৰণে তেওঁলোক ওলাব আজিৰ পৰা যুদ্ধ যাত্ৰা আৰম্ভ আৰু ভ্ৰাম্যমান থিয়েটাৰ মই সেইটোৱে কওঁ যে অসমীয়া ছবি উদ্যোগ হিচাপে এইটোৱে আমি সেই উদ্যোগ হিচাপে স্বীকৃতিটো পোৱা নাই কিন্তু ভ্ৰাম্যমান থিয়েটাৰ বুলি ক'লে এটা উদ্যোগ সেই উদ্যোগটোত বহুত পৰিয়াল 100-150 মানুহ পৰিয়াল জড়িত হৈ আছে আৰু সকলোকে এই উদ্যোগৰ লগত জড়িত আমাৰ থলুৱা এটা ইণ্ডাষ্ট্ৰী আৰু ভ্ৰাম্যমান থিয়েটাৰ ৱৰ্ল্ডত নথকা এটা বস্তু য'ত অকল অসমত আছে আমি যেতিয়া দিল্লীত NSD আগত যেতিয়া থিয়েটাৰ কৰিব গৈছিলোঁ কহিনুৰ থিয়েটাৰ সেইটো সময়তো সকলোৱে চাবৰ কাৰণে আছে কিনো এটা ইণ্ডাষ্ট্ৰী এইটো আৰু মই ভাবোঁ ইয়াত বহুত অভিনেতা অভিনেত্ৰী জড়িত হৈ আছে বহুত অভিনেতা অভিনেত্ৰী সংস্থাপন পাইছে টেকনিচিয়ানে সংস্থাপন পাইছে আৰু এই ইণ্ডাষ্ট্ৰীৰ লগত ময়ো জড়িত হৈ যথেষ্ট সুখী 17 বছৰ মই ভ্ৰাম্যমান থিয়েটাৰত আছিলোঁ আৰু থাকিম ভৱিষ্যতে আৰু এই ইণ্ডাষ্ট্ৰীটোৰ প্ৰতি সদায় মৰম আছে আৰু থাকিব থিয়েটাৰেই হৈছে আমাৰ গৌৰৱ আমাৰ
স্বাভিমান বুলি ক'ব পাৰোঁ। আৰু ভ্ৰাম্যমানৰ লগত এটা খুব ইম'শ্যনেলি কানেক্ট হৈ থাকোঁ ভ্ৰাম্যমানৰ লগত, কাৰণ বিয়া হোৱাৰ পৰা যতীন একেৰাহে প্ৰায় 13 বছৰ ভ্ৰাম্যমানত আছিলে। গতিকে প্ৰতিজন শিল্পী, প্ৰতিজন কলাকুশলী খুব নিজৰ, খুব আপোনৰ নিচিনা। আৰু প্ৰস্তুতি মোৰ বন্ধু আচলতে, আৰু তাইক লৈ সদায় গৌৰৱ কৰোঁ। আৰু ভাল লাগে যে বান্ধৱী এগৰাকীয়ে এনেকৈ এখন আবাহন থিয়েটাৰৰ দৰে এখন গৌৰৱ উজ্জ্বল থিয়েটাৰ তাই কান্ধত লৈ পেলাই কৃষ্ণদাৰ পৰা আজি 4 বছৰে ইমান সুন্দৰকৈ পৰিচালনা কৰি ইমান সুন্দৰভাৱে আগবঢ়াই লৈ গৈছে। মোৰ শুভেচ্ছা, মোৰ শুভকামনা সদায় আছে প্ৰস্তুতিৰ লগত।